নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ ৰেখা আৰু কোণ পাত্ৰীৰ 5.1 অনুশীলনীটোৰ 5 নম্বৰ প্ৰশ্নটোৰ পৰা। আমি আগৰটোৰ ভিডিঅ'ত 4 নম্বৰ অংকলৈকে কৰা হৈ গ'ল, 4 নম্বৰ প্ৰশ্নলৈকে আমাৰ কৰা হৈ গ'ল 5.1 অনুশীলনীৰ। আপোনালোকে যদি ভিডিঅ'টো নাই চোৱা তেতিয়াহ'লে চাই ল'ব, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আমি আজি আলোচনা কৰিম 5 নম্বৰৰ পৰা। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, কাৰণ স্কিপ কৰিলে অংকৰ মেথডবিলাক বুজি নাপাব। মেইন কথাটো আপোনালোকক অকল আনচাৰটোৱে দৰকাৰ নহয়তো, অংকৰ মেথডটো আপোনালোকে কৰিব জানিব লাগিব, কৰিবলৈ শিকিব লাগিব। অকল আনচাৰটোৱে দৰকাৰ নহয়, তো সেইকাৰণে আপোনালোকে কি কৰিব, স্কিপ নকৰাকৈ চাব। তো এতিয়া আমি আৰম্ভ কৰোঁ 5 নম্বৰ প্ৰশ্নটো। 5 নম্বৰ প্ৰশ্নটোত কৈছে যে পি কিউ আৰু আৰ এছ ৰেখা দুডালৰ ছেদবিন্দু হৈছে 0। যদি এংগল পি অ' আৰ 50 ডিগ্ৰী হয় তেন্তে বাকী কোণৰ মাপ নিৰ্ণয় কৰা। এতিয়া আমি প্ৰশ্নটো উত্তৰ কৰিবলৈ চেষ্টা কৰিম। মানে প্ৰশ্নটো মই বহীত লিখি নলওঁ, বহীত লিখি ল'লে এইটো অলপ দীঘলীয়া হ'বতো প্ৰচেছটো, তো সেইকাৰণে মই ডাইৰেক্ট উত্তৰটো আপোনালোকক কৰি দেখুৱাম। কেনেদৰে কৰোঁ আপোনালোকে চাই যাব। প্ৰশ্নটোত কৈছিলে যে পি অ' আৰ ইকুৱেল 50 ডিগ্ৰী আৰু অ' হৈছে ইয়াৰ ছেদবিন্দু। তেতিয়াহ'লে আমি কি কৰিম, ফাৰ্ষ্ট আমি লিখি ল'ম। মই চিত্ৰটো এবাৰ বনাই দিছোঁ। চিত্ৰটো আছিলে এনেকুৱা ধৰণে, দুটা ক্ৰছ চিন আছিলে। এইটো আছিলে পি, এইটো হৈছিলে কিউ, এইটো হৈছে আৰ, এইটো বিন্দু হৈছে এছ। ইয়াতে পি অ' আৰ যোনটো ছেদবিন্দুটো অ' বুলি দিছিলে আৰু পি অ' আৰ দিছিলে 50 ডিগ্ৰী। এতিয়া আমি উলিয়াব লাগে পি অ' এছ, এছ অ' আৰ, এছ অ' কিউ আৰু আৰ অ' কিউ, এই তিনিটা কোণ। এতিয়া আমি বন্ধুসকল এটা বস্তু ফাৰ্ষ্ট লিখি ল'ম যে দিয়া আছে এংগল পি অ' আৰটো কিমান ডিগ্ৰী, 50 ডিগ্ৰী। 50 ডিগ্ৰী পি অ' আৰ দিয়া আছে আৰু অ' হৈছে ইয়াৰ ছেদবিন্দু, অ'টো হৈছে ছেদবিন্দু, আমি লিখি ল'লোঁ। এতিয়া আমি উলিয়াব লাগিব পি অ' এছ, এছ অ' কিউ, আৰ অ' কিউ, এই তিনিটা কোণ। এতিয়া বন্ধুসকল এটা বস্তু দেখা পাইছোঁ, পি অ' আৰ বিন্দুটো পি অ' আৰ যোনটো কোণ হয় সেই কোণটো এছ অ' কিউৰ বিপ্ৰতীপ কোণ, আৰু আমি জানো যে বিপ্ৰতীপ কোণবিলাক সদায় সমান হয়। তো সেয়েহে আমি লিখিব পাৰোঁ এতেকে এংগল এছ অ' কিউটো কাৰ সৈতে সমান হয়, এংগল পি অ' আৰৰ সৈতে সমান হয়। এই এছ অ' কিউ এই কোণটো এই পি অ' আৰ কোণটোৰ সৈতে সমান হয়। এতিয়া এছ অ' কিউ কোণটো কিমান হ'ব তেতিয়াহ'লে, পি অ' আৰ যদি 50 ডিগ্ৰী হয়, পি অ' আৰৰ জেগাত আমি 50 ডিগ্ৰীটো বহাই দিলোঁ, তো এছ অ' কিউটো কিমান ডিগ্ৰী হ'ল, 50 ডিগ্ৰী হ'ল। তো এতিয়া আমি এইকণতে লিখি দিব পাৰোঁ যে ই বিপ্ৰতীপ কোণ কাৰণে সমান, বিপ্ৰতীপ কোণ বুলি আমি লিখি দিব পাৰোঁ ছাইডত। তাৰপিছত এতিয়া আমি উলিয়াব লাগে পি অ' এছ আৰু আৰ অ' কিউৰ মান। আমি এছ অ' কিউ পাই গ'লোঁ, পি অ' এছ আৰু আৰ অ' কিউ মান। এতিয়া বন্ধুসকল এটা কথা মন কৰিম, আমি যদি পি অ' এছ বা আৰ অ' কিউ যিকোনো এটা কোণ উলিয়াওঁ তেতিয়াহ'লে আমি ইটো কোণো পাই যাম, ইটো হৈছে ইয়াৰ বিপ্ৰতীপ কোণ। তো এতিয়া কি হ'ব, আমি জানো যে আমি লিখি ল'ব লাগিব, আমি জানো এডাল সৰলৰেখা কিমান ডিগ্ৰী হয়। সৰলৰেখা এডাল মানে বুজি পাইছেনে, এডাল সৰলৰেখা মানে এডাল আঁচ, সৰলৰেখা মানে এনেকুৱা এডাল আঁচ, এইটো কিমান ডিগ্ৰী হয়, ই হয় 180 ডিগ্ৰী। এতিয়া যেতিয়া 180 ডিগ্ৰী হয়, আমি তেতিয়াহ'লে যদি চাওঁ আৰ এছ এডাল সৰলৰেখা হয় আৰু পি কিউ এডাল সৰলৰেখা হয়। আমি আৰ এছ ডালত লওঁ, আৰ এছ ইকুৱেল কিমান ডিগ্ৰী হ'ব, 180 ডিগ্ৰী, কাৰণ সৰলৰেখা আমি জানো এইটো। এতিয়া এই আৰ এছ ৰেখাডালত দুটা কোণ আছে, এই আৰ এছ ৰেখাডালত দুটা কোণ উঠি আছে, এটা হৈছে পি অ' আৰ আৰু এটা হৈছে পি অ' এছ। এই দুটা কোণ লগ লাগি পেলাই ইয়াত 180 ডিগ্ৰী হৈছে। তো সেইকাৰণে আমি লিখিম এংগল পি অ' আৰ প্লাছ এংগল পি অ' এছ ইকুৱেল হ'ব 180 ডিগ্ৰী। আপোনালোকে এইখন বুজি পালেনে? মই আকৌ এবাৰ কৈ দিছোঁ যে যিহেতু আৰ এছ ৰেখাডাল সৰল ৰেখা, তাৰ ওপৰতহে পি অ'ডাল উঠি আছে। এতিয়া আমি যদি চাওঁ যে পি অ' আৰ এইটো এটা কোণ আৰু এই কোণটো লগ লাগিলে এডাল সৰল ৰেখাৰ কোণ হয়, এইটো কোণ গোটেই কমপ্লিট কোণটো হয় এই ৰেখাডালৰ। তো সেইকাৰণে আমি ক'ব পাৰোঁ আৰ এছডাল 180 ডিগ্ৰী আৰু পি অ' আৰ আৰু পি অ' এছ কোণ দুটা যদি যোগ কৰি দিওঁ তেতিয়াহ'লে ই 180 ডিগ্ৰীয়ে হ'ব। তো এতিয়া আমি কি কৰিম, পি অ' আৰ আমি পাইছিলোঁ 50 ডিগ্ৰী, আমাক দিয়াই আছিলে পি অ' আৰ 50 ডিগ্ৰী দি থোৱাই আছে। তাৰপিছত আমি কি কৰিম, এংগল পি অ' এছ ইকুৱেল 180 ডিগ্ৰী, আমি নিজৰ মানটো পি অ' আৰ পাতি দিলোঁ। তাৰপিছত এতিয়া এইপিনে এংগল পি অ' এছ ৰাখি পিনে 180 মাইনাছ এইপিনে 50 ডিগ্ৰীটো এইপিনে প্লাছত আছিলে, এইফালে লৈ গুচি গ'লোঁ মাইনাছত হৈ গ'ল 50 ডিগ্ৰী।
এতিয়া 180 পৰা 50 ডিগ্ৰী গ'লে কিমান থাকিব ইয়াত থাকিব 130 ডিগ্ৰী মানে POS এই যোনটো POS আমি উলিয়ালোঁ POS টো কিমান ওলালে 130 ডিগ্ৰী এতিয়া আমি লিখিব পাৰোঁ যে এতেকে এংগল POS ইকুৱেল কি হয় এংগল ROQ কিহৰ কাৰণে ই হৈছে বিপৰীত কোণ বিপৰীত কোণ হ'লনে বন্ধুসকল এতিয়া POS কিমান ডিগ্ৰী ওলাইছে POS ওলাইছে 130 ডিগ্ৰী 130 ডিগ্ৰী ইকুৱেল ROQ কিমান ডিগ্ৰী হ'ব ROQ হ'ব 130 ডিগ্ৰী তো আমি এতিয়া ইয়াৰ অপজিট আমি গোটেইকেইটা কোণ উলিওৱা হৈ গ'ল আমাৰ ইয়াৰ POS উলিয়ালোঁ POS আমি পালোঁ 130 ডিগ্ৰী POS 130 ডিগ্ৰী ইয়াত পালোঁ তো POS পোৱাৰ লগে লগে আমি পাই গ'লোঁ ROQ কাৰণ ROQ টো হৈছে POS ৰ বিপৰীত কোণ আৰু বিপৰীত কোণ সমান মই অথনিয়ে কৈছিলোঁ তো এতিয়া আৰু এটা কোণ ওলালে এংগল SOQ মানে হৈছে তো SOQ আৰু SOQ টো কাৰ বিপৰীত কোণ PO আৰু বিপৰীত কোণ এতিয়া POR টো অলৰেডি 50 ডিগ্ৰী দিয়াই আছে তো সেইটো কাৰণে SOQ হ'ব 50 ডিগ্ৰী বন্ধুসকল এইটো অংক ইমানেই আছে এতিয়া বন্ধুসকল আমি 6 নম্বৰ অংকটো লৈ যাওঁ 6 নম্বৰটোত দি আছে যে চিত্ৰৰ পৰা x ৰ মান নিৰ্ণয় কৰা x নিৰ্ণয় কৰিব লাগে মানে এই মাজত থকা x ৰ কোণটোৰ মান কিমান হয়নো ঠিক আছে আমি প্ৰশ্নটো নিলিখোঁ ডাইৰেক্ট উত্তৰটো ইয়াৰ কৰিবলৈ চেষ্টা কৰোঁ আমাক চিত্ৰটো দিয়া আছিলে এনেকুৱা ধৰণে এডাল সৰল ৰেখা তাৰ ওপৰত এনেকৈ দুডাল ৰেখা আছে আৰু এই কোণটোৰ মান দিয়া আছিলে 60 ডিগ্ৰী আৰু এইটো কোণৰ মাপ দিয়া আছিলে 45 ডিগ্ৰী এই এক্সটো মান আমি উলিয়াব লাগে ঠিক আছে বন্ধুসকল এতিয়া এই এক্সটোৰ মান উলিয়াবলৈ হ'লে আমি কি কৰিম 6 নম্বৰ মই লিখি ল'লোঁ সলিউশ্যনো লিখি ল'লোঁ সলিউশ্যন লিখি লৈছোঁ মানে এইটো কাৰণে এইটো ইয়াৰ আনচাৰ নহয় এইটো সমাধান আমি অংকৰ সমাধানহে কৰোঁ তো সেইটো কাৰণে আমি সলিউশ্যন লিখি লৈছোঁ তো এতিয়া কি কৰিম আমি চাওকচোন এই যে যোনটো এক্সটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব এই আমি এটা কথা জানো যে এই সৰল ৰেখাডাল এডাল হৈছে এডাল সৰল ৰেখা মই আগতেই কৈছোঁ আগৰ প্ৰশ্নটোৰ উত্তৰটো কৈছোঁ এডাল সৰল ৰেখা এই গোটেই কোণটো যদি আমি চাওঁ এই গোটেইটো হ'ব 180 ডিগ্ৰী 180 ডিগ্ৰী তাৰে এই কোণটো দিয়া আছে 60 ডিগ্ৰী আৰু এইটো কোণ দিয়া আছে কিমান 45 ডিগ্ৰী তো এক্সৰ মান কিমান ওলাব আমি ইয়াত লিখি ল'ব লাগিব আমি জানো যে এডাল সৰল ৰেখা কিমান ডিগ্ৰী হয় বন্ধুসকল এডাল সৰল ৰেখা মনত ৰাখিব কিন্তু দেই এডাল সৰল ৰেখা হৈছে 180 ডিগ্ৰী এডাল সৰল ৰেখা 180 ডিগ্ৰী তেতিয়াহ'লে আমি কি কৰিম ইয়াত যে আছে 60 ডিগ্ৰী সেইটো লিখিম এইটো কোণ আৰু এইটো কোণ এই তিনিটা কোণ যোগ কৰিলে 180 ডিগ্ৰী হ'ব লাগিব তো সেইকাৰণে আমি লিখিম 60 ডিগ্ৰী প্লাছ x ডিগ্ৰী প্লাছ 45 ডিগ্ৰী ইকুৱেল 180 ডিগ্ৰী এতিয়া ইয়াতে সংখ্যা দুটা আছে 60 আৰু 45 প্লাছ কৰিলে হ'ব 105 ডিগ্ৰী প্লাছ x ইকুৱেল 180 ডিগ্ৰী এতিয়া আমি কি কৰিম x টো সমান চিহ্নৰ এফালে ৰাখি পেলাই এই 105 টো যে এফালে প্লাছ হৈ আছে এফালে লৈ গুচি যাম এফালে লৈ গ'লে কি হ'ব মাইনাছ হৈ যাব মানে 180 মাইনাছ 105 ডিগ্ৰী এতিয়া 180 ৰ পৰা 105 ডিগ্ৰী গ'লে কিমান ডিগ্ৰী থাকিব বন্ধুসকল ই থাকিব 75 ডিগ্ৰী মানে আমি এতিয়া ক'ব পাৰোঁ যে এতেকে নিৰ্ণয় x ইকুৱেল 75 ডিগ্ৰী মানে x ৰ মানটো হ'ব এই কোণটো হ'ব 75 নমস্কাৰ বন্ধুসকল এতিয়া আমি আলোচনা কৰিম 10 নম্বৰ প্ৰশ্নটো 7 নম্বৰ প্ৰশ্নটো মই জাষ্ট আপোনালোকক হিণ্টটো দি দিছোঁ আপোনালোকে নিজে কৰি উলিয়াবচোন যে এটা কোণ নিৰ্ণয় কৰা যিটো তাৰ সম্পূৰক কোণৰ সমান সম্পূৰক কোণ হ'বলৈ হ'লে দুটা কোণৰ যোগফল হ'ব লাগিব 180 ডিগ্ৰী আৰু ইয়াতে আৰু এটা কথা আছে যে কোণ দুটা সমান বুলি কৈছে এতিয়া কি কোণ সমান একে কোণ যোগ কৰিলে 180 হ'ব আপোনালোকে এইটো কমেণ্ট কৰি জনাবচোন তাৰপিছত 8 নম্বৰটো দিছে এটা কোণৰ মাপ তাৰ পূৰক কোণৰ মাপতকৈ 24 ডিগ্ৰী বেছি তো কোণটোৰ মাপ নিৰ্ণয় কৰা 2 নম্বৰ প্ৰশ্নটো সৈতে এইটো কোণ এই 8 নম্বৰ প্ৰশ্নটো আৰু 9 নম্বৰ প্ৰশ্নটো একেই সেইটো কাৰণে মই কৰি দিয়া নাই আপোনালোকক যদি লাগে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাব সেই দুটা মই কৰি দিম 10 নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ 10 নম্বৰ প্ৰশ্নটো কৈছে যে এটা কোণ তাৰ পূৰক কোণৰ 5 গুণ কোণটো নিৰ্ণয় কৰা মানে এটা কোণ যিটো কোণ তাৰ পূৰক কোণটোৰ 5 গুণ হয় তেতিয়াহ'লে আমি ইয়াৰ কোণটো নিৰ্ণয় কৰিব লাগে 10 নম্বৰ লিখি লৈছোঁ মই তো সলিউশ্যনো লিখি লৈছোঁ ইয়াতে মই সলিউশ্যন লিখি লৈছোঁ এতিয়া আমি লিখি ল'ব লাগিব যে ধৰা হ'ল কোণটো পূৰক কোণটো x ডিগ্ৰী আৰু আনটো কোণ কিমান হ'ব আনটো কোণ
আনটো কোণ হ'ব 5x ডিগ্ৰী কাৰণ আমাৰ এই পূৰক কোণটোতকৈ এইটো কোণটো কিমান ডিগ্ৰী বুলি কৈছে 5 ডিগ্ৰী বেছি বুলি কৈছে 5 ডিগ্ৰী 5 গুণ বেছি 5 ডিগ্ৰী নহয় দেই পূৰক কোণটোতকৈ ইটো কোণ আনটো কোণ কিমান বুলি কৈছে 5 গুণ বেছি ডাঙৰ এতিয়া আমি কি কৰিব লাগিব এই দুটা কোণ যদি আমি যোগ কৰি দিওঁ কি হ'ব এই দুটা কোণ যদি যোগ কৰি দিওঁ তেতিয়াহ'লে ওলাব লাগিব কোণটো কিমান 90 ডিগ্ৰী মানে x ডিগ্ৰী প্লাছ 5x ডিগ্ৰী ইকুৱেল ওলাব লাগিব 90 ডিগ্ৰী আমাক পূৰক কোণৰ কথা কৈছে যিহেতু প্ৰশ্নটোত পূৰক কোণ বুলি কৈছে তো এইটো কাৰণে পূৰক কোণ হ'ব 90 ডিগ্ৰী মানে দুটা কোণ যোগ কৰিলে আমি 90 ডিগ্ৰী পাম এতিয়া উত্তৰটো এইকণতে হ'ব চাই লওক আপোনালোকে ইয়াত এটা x আছে ইয়াত 5টা x আছে টোটাল হ'ব 6টা x ইকুৱেল হ'ব ইপিনে 90 ডিগ্ৰী এতিয়া 6 টো ইপিনে x ৰ লগত কি হৈ আছে পূৰণ ইফালে গ'লে হৈ যাব হৰণ তো 90 ক ডিভাইড যাব 6 এৰে 96 কিমান বাৰ যাব বন্ধুসকল 96 যাব 15 বাৰ 15 বাৰ যাব ঠিক আছে বন্ধুসকল এতিয়া x ৰ মান পালো আমি 15 মানে পূৰক কোণটো হৈ গ'ল 15 তেন্তে এতেকে আনটো কোণ কিমান হ'ব আনটো কোণ হ'ব এতিয়া আনটো কোণ হ'ব বুলি ক'লে ইয়াত আনটো কোণ কিমান বুলি লিখিছিলোঁ 5x মানে 5x ইকুৱেল কিমান হ'ব 5 ইনটু x ৰ মান আমি পাইছিলোঁ 15 তো x ৰ লগত 15 পূৰণ কৰি দিম তো 5 15 কিমান হ'ব বন্ধুসকল 5 15 কিমান হ'ব 5 15 হ'ব আপোনাৰ 75 ডিগ্ৰী তো আমি গম পালোঁ আনটো কোণ কিমান হ'ব 75 ডিগ্ৰী এতিয়া বন্ধুসকল আমি 12 নম্বৰ প্ৰশ্নলৈ যাওঁ 11 নম্বৰটো নকৰোঁ 11 নম্বৰটো এই 10 নম্বৰ প্ৰশ্নটোৰ সৈতে একেই কাৰণ 10 নম্বৰ প্ৰশ্নটোত কৈছিলে যে পূৰক কোণ মই সেইটো কাৰণে 90 ডিগ্ৰী লিখিছিলোঁ ইয়াত কৈছে সম্পূৰক কোণ সেইটো আপোনালোকে 180 ডিগ্ৰী লিখি পেলাই একে মেথডত কৰিব পাৰে এতিয়া আমাক 12 নম্বৰ প্ৰশ্নটো কৈছে যে দুটা সম্পূৰক কোণৰ অনুপাত 3:2 হ'লে কোণ দুটা নিৰ্ণয় কৰা আমাক কৈছে দুটা সম্পূৰক কোণ যি দুটাৰ অনুপাত 3:2 মানে 3:2 এতিয়া কোণ দুটা নিৰ্ণয় কৰা আমি কি কৰোঁ এতিয়া 12 নম্বৰ লিখি ল'লোঁ মই ইয়াৰ সলিউশ্যনো লিখি ল'লোঁ এতিয়া আমি কৰিব লাগিব আমাক দিয়া আছে যে কোণ দুটাৰ অনুপাত ঠিক আছে বন্ধুসকল তো সেইকাৰণে আমি লিখি ল'ব লাগিব ধৰা হ'ল কোণ দুটাৰ এটা আমাক অনুপাতটো দিয়া আছিলে কিমান 3:2 সেইটো কাৰণে প্ৰথমটো লিখিম 28x আৰু আনটো লিখিম 2x ঠিক আছে বন্ধুসকল এতেকে প্ৰশ্ন মতে এতিয়া প্ৰশ্নত কি কৈছিলে যে আমি কোণ দুটা উলিয়াব লাগে প্ৰশ্নমতে কৈছে যে আমি জানো এটা কথা যে এই দুটা কোণ যোগ কৰিলে 180 ডিগ্ৰী হ'ব লাগিব মানে এই দুটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে 180 ডিগ্ৰী হ'ব লাগিব কোণৰ অনুপাতটো দি দিছে অলৰেডি সেই অনুপাত দুটা আমি যদি যোগ কৰোঁ 180 ডিগ্ৰী হ'ব লাগিব মানে আমি লিখিব পাৰোঁ 28x প্লাছ 2x ইকুৱেল 180 কাৰণ ই আমাক প্ৰশ্নটো কৈছিলে যে সম্পূৰক কোণৰ কথা আৰু সম্পূৰক কোণ হ'লে দুটা কোণ যোগ কৰিলে দুটা ইটো কোণৰ মাপ আৰু আনটো কোণৰ মাপটো যদি যোগ কৰি দিওঁ মানে দুটা সম্পূৰক কোণক যদি যোগ কৰি দিওঁ তেতিয়াহ'লে ই 180 ডিগ্ৰী হ'ব লাগিব তো এতিয়া কি কৰিম এইটো 28x আৰু এইটো 2x মানে টোটেল হ'ব 5x ইকুৱেল 180 ডিগ্ৰী এতিয়া 5 টো x ৰ লগত পূৰণ হৈ আছে এইফালে আৰু ইফালে গুচি গ'লে কি হৈ যাব ই হৈ যাব হৰণ 180ক যদি আমি 5 এৰে হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাৰ যাব বন্ধুসকল ই যাব 36 মানে x ৰ মান পালোঁ আমি 36 ডিগ্ৰী এতিয়া x ৰ মানটো আমি 36 ডিগ্ৰী পাই গ'লোঁ মানে এটা কোণ 36 আৰু আনটো কোণ 2x তো x ৰ মানটো আমি সেই x ৰ পিছত থকা x ৰ মানটো পাই গ'লোঁ এতিয়া লিখিব লাগিব এতিয়া কোণ দুটা হ'ব আমাক কোণ দুটাহে লাগে বন্ধুসকল কোণ দুটা হ'ব কি বুলি লিখিম এটা হৈছে 28x মানে কিমান হ'ব 3 ইনটু x ৰ মানটো আমি ইয়াত পাতি দিম 36 3 লগত 36 মাল্টিপ্লাই কৰিলে হ'ব 3 6 গুণ 8 হাতে গ'ল 1 3 গুণ 9 1 108 ডিগ্ৰী এটা কোণ ওলালে 108 ডিগ্ৰী আৰু আনটো হ'ব আনটো বুলি এনেকৈ লিখি ল'লোঁ আনটো কিমান ডিগ্ৰী আছিলে বন্ধুসকল আনটো আছিলে 2x মানে হ'ব 2 ইনটু 36 মানে হ'ব 72 ডিগ্ৰী বন্ধুসকল এইটো প্ৰশ্ন উত্তৰ আছিলে ইমানে যদি বুজি পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট ছেকশ্যনত আপোনালোকে যদি যিকোনো অসুবিধাৰ বিষয়ে আপোনালোকে মোক জনাব পাৰে আপোনালোকে কিহবাত অসুবিধা পাইছে কিবা অংক সলিউশ্যনত অসুবিধা পাইছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাই দিব মই সেই তাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম পৰীক্ষা নিচেই কাষত বন্ধুসকল দেৰি নকৰিব কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ইমানেই আছিলে ধন্যবাদ